আজি আমাৰ ঘৰৰ ওচৰত মুকলি বিহু আছিল। এয়া মই বিহুলৈ বুলি 2 মিনিটতে সাজু হ'লোঁ দেই। এয়া আমাৰ ঘৰৰ মেকুৰীজনী, তাই মোলৈ একে থিৰে চাই কিনো ভাবিছে তাইহে জানিব। মিউটি দেই তাই নামটো। এয়া আমাক দাদাই স্কুটিখন উলিয়াই দিলে। মোৰ লগত আজি ভণ্টিও যাব, কৰিশ্মা দেই তাইৰ নামটো। এয়া আমাৰ কেঁচা ৰাস্তাটো দি আমি যাত্ৰা আৰম্ভ কৰিলোঁ। এয়া আমি পকা ৰাস্তা পাই গ'লোহি। এয়া কুকুৰটোৱে মোক দেখি মুখখন ঘূৰাইহে দিলে। ৰাস্তাৰ কাষতে এই বাঘ কেইজোপা দেখিলোঁ, যোনে যোনে খাইছে চিনি পাইছেই নহয়। অলপ ধেমালিহে কৰিলোঁ, বেয়া নাপাব দেই। এয়া আমি পালোহি। বৰ্তমান ইমান মানুহ অহা নাই। আমি বহি থাকোঁতে অকণমানি ধুনীয়া ছোৱালী এজনী আমাৰ ওচৰৰে পালেহি। এয়া বিহু আৰম্ভ হৈ গ'ল। সৰু সৰু অকণমানি ছোৱালী ইমান ধুনীয়াকৈ নাচিছে, চাওকচোন। এতিয়া আমাৰ পাল, ইয়াৰ ভিতৰত কোনজনী মই কওকচোন বাৰু। আমি নাচোঁতে নাচোঁতে সন্ধিয়াই লাগিলে। এয়া আমি ঘৰমুৱা হ'লোঁ। বিহুৰ পৰা ঘৰলৈ আহি মই বিয়ালৈ বুলি ওলালোঁ। আজিলৈ আহিছোঁ, টাটা বাই বাই কলিকতা মুম্বাই।